আজিৰে পৰা আৰম্ভ হজ যাত্ৰা। পবিত্ৰ মক্কা মদিনালৈ উৰা মাৰিলে অসমৰ হজ যাত্ৰী। প্ৰথমটো দলত অসমৰ 324 গৰাকী হজ যাত্ৰী। আজি অসমৰ পৰা হজলৈ যাব প্ৰথমটো অসমৰ হজ যাত্ৰী দল, আৰু এই দলটোত আছে মুঠ 324 গৰাকীকৈ হজ যাত্ৰী। লগতে এবাৰ উত্তৰ পূৰ্বাঞ্চলৰ পৰা হজলৈ যাব 3708 গৰাকীকৈ হজ যাত্ৰী। ইছলাম ধৰ্মী লোকসকলৰ পাঁচটা মূল স্তম্ভৰ ভিতৰত অন্যতম হৈছে পবিত্ৰ হজ। ইতিমধ্যে আৰম্ভ হৈছে হজ যাত্ৰা। আজি দুপৰীয়া হাজি মুছাফিৰখানাৰ পৰা এছটিচি বাছেৰে বিমানবন্দৰলৈ ৰাওনা হয় অসমৰ প্ৰথমটো হজ যাত্ৰীৰ দল। 324 গৰাকী হজ যাত্ৰীৰে সন্ধিয়া 6 বজাত স্পাইচেটৰ বিশেষ বিমানযোগে আৰম্ভ কৰিব যাত্ৰা। উত্তৰ পূৰ্বাঞ্চলৰ পৰা হজ সমাপনৰ বাবে মক্কালৈ ৰাওনা হ'ব 3708 গৰাকী। ইয়াৰে 3665 গৰাকী হৈছে অসমৰ। 16 মে'ৰ পৰা 25 মে'লৈ চলিব হজ যাত্ৰা। 42 দিনৰ অন্তত সামৰণি পৰিব হজ যাত্ৰাৰ। সন্ধিয়া 6 বজাত 324 জন হজ যাত্ৰী পোনে পোনে জিদ্দালৈ ৰাওনা হ'ব। ইয়াৰ পৰা পৰিবহণ নিগমৰ বাছ, অসম চৰকাৰে যোগান ধৰা এই বাছৰ জৰিয়তে এই হজ যাত্ৰীসকল আমাৰ হাজি মুছাফিৰ খানাৰ পৰা পোনে পোনে তালৈকে যাব। আৰু তাৰপিছতেই তেওঁলোকে এই কামখিনি হোৱাৰ পিছত তেওঁলোকে চৌদি আৰবলৈ জিদ্দালৈ উৰা মাৰে। গতিকে এই গোটেই ব্যৱস্থাপনা আমি ইতিমধ্যে সম্পূৰ্ণ কৰিছোঁ। 3807 জন, তাৰপৰা 400 ইতিমধ্যে কলিকতাৰ পৰা, আমাৰ এমাৰ্গেশ্যন দুটা আছে, কলিকতা আৰু গুৱাহাটী, ইতিমধ্যে কলিকতাৰ পৰা যোৱাকালি শেষ হ'ল। 3807 জন আমাৰ ভিতৰত 400 কলিকতাৰ পৰা গৈছে, আৰু তেওঁলোকে কালি সন্ধিয়াই আমাৰ অসমৰখিনিৰ কাম শেষ হ'ল। আৰু তেওঁলোকে ইতিমধ্যে মদিনা মক্কা পালেগৈ। 25 তাৰিখলৈ আমাৰ এই বিমানবিলাক যাব, মাত্ৰ 19 আৰু 20 তাৰিখে 2খনকৈ বিমান, বাকী সদায় 324 খন ডাঙৰ বিমান যাব, মানে স্পাইচজেটৰ পৰা। উল্লেখ যে এইবাৰ হজ যাত্ৰাৰ সময়ত অসমৰ প্ৰত্যেকগৰাকী হজ যাত্ৰীয়ে ডিঙি তাৰি ল'ব লাগিব অসমৰ স্বাভিমান গামোচা। এই প্ৰক্ৰিয়াটো বাধ্যতামূলক কৰিছে ৰাজ্যিক হজ সমিতি অসমে। পবিত্ৰ মুহূৰ্তত, পবিত্ৰ সময়ত আপোনালোকেও মাত দিছে আৰু আমি যাত্ৰা কৰিবলৈ সাজু হৈছোঁ। আমি সকলো ৰকমে সাজু হৈছোঁ আৰু আমাৰ এই কমিটিখনক যিখিনি মানুহে বা অসম চৰকাৰে বা ভাৰত চৰকাৰে আমাক যিখিনি সহায় সাৰথি আগবঢ়াইছে তাৰ বাবে তেওঁলোকক ধন্যবাদ জনাইছোঁ। যিখিনি সুবিধা দিছে বহুত ভাল লাগিছে, মানে যিমানখিনি সুবিধা আমি পাম বুলি ভাবিছোঁ তাতকৈ বেছি পাইছোঁ। ধৰক থকাৰ পৰা লৈ, খোৱাৰ পৰা লৈ, লেট্ৰিন বাথৰুম যিখিনি মানে সিহঁতৰ সুবিধা কৰিব লাগে বহুতখিনি সুবিধা পাইছোঁ। প্লাছ আমাৰ ইয়াত যিখিনি মানে ধৰক পইচা সলনি কৰা যিটো ছিষ্টেম দিছে, আৰু এইবাৰ আমাৰ অসমীয়া গামোচাৰ যিটো ছিষ্টেম, আগতো মই নিউজত পাইছোঁ অসমীয়া গামোচাটো যেতিয়া আৰৱত জিলিকি থাকে মনত বহুত এটা আনন্দ বুলি ভাবোঁ, নিজকে গৌৰৱ বুলি ভাবোঁ আৰু, যে অসমৰ এটা গৌৰৱ হয় গামোচাটো, এটা অসমীয়াৰ এটা সাজ বা গৌৰৱ হয়। কিন্তু এইবাৰ যেতিয়া গৈ জিলিকিব তাত মনটোত, ইয়াত দেখাৰ পিছত আমাৰ এনেই আনন্দিত হ'ম আমি। এইদৰে অসমৰ পৰা আৰম্ভ হৈছে চলিত বৰ্ষৰ পবিত্ৰ হজ যাত্ৰা। এই হজ যাত্ৰাই বিশ্বজুৰি বিলক প্ৰেম, ভাতৃত্ববোধ আৰু শান্তিৰ বাণী। কেমেৰাত ইদ্ৰিছ আলীৰ সহযোগত জেৰিফা ৱাহিদৰ ৰিপৰ্ট, এনবি নিউজ। এনবি নিউজ, সহজ সৰল ভাষাত নৱভাৰতৰ কথা।